एक नहीं दो नहीं करो 20 समझौते पर स्वतंत्र भारत का मस्तक नहीं झुकेगा। अगणित बलिदानों से अर्जित यह स्वतंत्रता, अगणित बलिदानों से अर्जित यह स्वतंत्रता, श्वेत शोणित से सिंचित यह स्वतंत्रता, त्याग तेज तप बल से रक्षित यह स्वतंत्रता, दुखी मनुजता के हित अर्पित यह स्वतंत्रता। इति परिल एटा जुगर सुदीर्घ परिक्रमा सामरी चिर निद्रित हल राष्ट्ৰৰ नायকৰ 7 কিলোমিটাৰ জোৰা পথ পদব্ৰজে স্মৃতিস্থললৈ যাত্ৰা কৰি ৰাজকীয় মৰ্যাদাৰে 21 বাৰ দুপৰ ধ্বনিৰে বিদায়খনৰ সাক্ষী হল জনসমুদ্ৰ। নমিতৰ মুখাগ্নিত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হল তোমাৰ নশ্বৰ দেহ। তোমাৰ পৰলোক গমনত দেশ জুৰি কেৱল শোক শোক শোক। স্তব্ধ হল দেশৰ জনজীৱন। তোমাৰ মৃত্যুত গভীৰ শূন্যতা অনুভৱ কৰি বাকৰুদ্ধ হল বিশ্বৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ন আলোকেৰে ভাৰতক সজোৱাৰ সপোন বুকুত লৈ আজীৱন দেশ জনতাৰ স্বাৰ্থত খোজ দিয়া ৰাষ্ট্ৰৰ নায়ক আছিলা তুমি। কঠিন পৰিস্থিতিত স্থিতপ্ৰজ্ঞ হৈ ৰাজনীতিৰবিদৰ ভূমিকা গ্ৰহণ কৰিছিলা। সেয়েহে সৰ্বকালৰ সৰ্বজন সমাদৃত যুগদ্ৰষ্টা তুমি। শক্তিপুত্ৰময় ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হৈ অৰ্জুনময় গান্ধীময় মই ধনঞ্জয় মৃত্যু কৰিছো জয়। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই কালজয়ী কবিতা ফাঁকিৰেই যেন তুমি সফল ৰূপ দিলা। সৰ্বশিক্ষা অভিযান মিছন তোমাৰেই সৃষ্টি নাছিল জানো, যি দৰিদ্ৰ জনগণৰ কণ কণ ছাত্ৰ ছাত্ৰীক আশাৰ ৰেঙনি দিছিল। কাৰ্গিল জয় কৰি দেশবাসীক সুৰক্ষা দিয়া তুমিয়েই নহয় জানো? তুমি কৈছিলা সৰ্বা সমুজ্জ্বলক মোক দিয়া, মই উত্তৰ পূবৰ নেতা গঢ়িম। আৰু তোমাৰ আদৰ্শৰেই অনুপ্ৰাণিত হৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী হল সৰ্বা, যি আজিও বিশ্ব দৰবাৰত অসমক প্ৰতিষ্ঠিত কৰিবৰ বাবে দিন ৰাতি একাকাৰ কৰি নিমজ্জিত আছে কৰ্মত। আজিও তোমাক ৰিঙিয়াই ডিব্ৰুগড় ধেমাজিৰ সংযোগী বগীবিল দলঙে। কিন্তু তুমি আজি নাই। নিয়তিৰ আকুল আহ্বানত তুমি বাধ্য হলা। মুখত এমুকুৰা মিচিকি হাঁহি লৈ নিয়তিৰ কোলাত শুই পৰিলা। দেই পুৰি নিয়া প্ৰখৰ ৰ'দ প্ৰচণ্ড গৰমকো নেওচি তোমাৰ শেষ যাত্ৰাত স্বামীৰ হল অগণন গুণমুগ্ধ। শোক স্তব্ধ দেশবাসীয়ে অশ্ৰুসিক্ত নয়নেৰে চিৰ বিদায় জনালে তোমাক। চৌদিশৰ পৰা অবিৰতভাৱে পুষ্প বৃষ্টিৰ এক অপাৰ্থিব যেন লগা পৰিৱেশৰ সাক্ষী হল জনতা। অটলজী অমৰ ৰহে, অটলজী অমৰ ৰহে ধ্বনিৰে নিনাদিত হল দিল্লীৰ আকাশ বতাহ। হে মহান, তোমাৰ কালজয়ী সৃষ্টি অতুলনীয় অৱদানে তোমাক ইহলোকতো কোটি কোটি জনগণে সোঁৱৰিব চিৰকাল। কাৰণ তুমি অটল, নামতো অটল, কামতো অটল, আদৰ্শত অটল। তুমি ভাৰত ৰত্ন অটল বিহাৰী বাজপেয়ী। হে মহান, তোমাক শত সহস্ৰ প্ৰণাম।